এইখন নহয়, এইখিনি মোক কাম 20 মিনিটত কৰি দিয়া তুমি, আৰু তুমি কোৱা এখন তুমি 20 মিনিট মোক কামখিনি কমপ্লিট কৰি দিয়া। তোমাৰ হৈ গ'ল? ইমান ফুটুককৈ? আৰে কেনেকৈ কৰিলা? মইচোন টাইপিং কৰিয়ে আছোঁ, তোমাৰ হৈ গ'ল? আৰে কিবা নতুন টেকনিক ব্যৱহাৰ কৰিছে নেকি? মোকো শিকোৱাচোন। তই নাজানা মানে এতিয়া AI দুনিয়া বুলি এটা নতুন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে, সেইটো হৈছে openai ফালৰ পৰা chatgpt বুলি। আৰু এইটো তই ক'ত পাবি? গুগলত যে chatgpt বুলি টাইপ কৰ, আহি যাব। তাতে প্ৰথম লিংক যিটো পাবি সেইটো ক্লিক কৰি অ'পেন কৰ, আৰু তাত যি প্ৰজেক্টে নহওক, যি কামে নহওক, কবিতা লিখিব লাগিলেও কবিতা লিখি দিব, কিবা এপ্লিকেশ্যন লিখিব লাগে এপ্লিকেশ্যন লিখি দিব, যি লাগে সেইটোৰ আগত লিখি 2 ছেকেণ্ডৰ ভিতৰত হাজিৰ কৰিব। আৰু তই টাইপ কপি পেষ্ট কৰি পেলাই নিফেলে লিখি ৰিপ লাগে। এনেকুৱা এটা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, যি লাগে তোক তাকে দিম। তোৰ অফিচৰ কাম 2 মিনিটতে হ'ব। বছে যিমান কি কাম নাৰাখ, যিমান ডাঙৰ কাম নাৰাখ, মোৰ 2 ছেকেণ্ডত বা 2 মিনিটৰ ভিতৰতে তোমাৰ কামটো হৈ যাব। গতিকে তই আজিৰ পৰা এইটো ট্ৰাই কৰ। ছাবস্ক্ৰাইব কৰক প্ৰজ্ঞাত ৰাইজিঙক টেকন'লজিৰ ক্ষেত্ৰত ভিডিঅ' চাই থাকিবৰ কাৰণে। chatgpt 2022 নৱেম্বৰত মানে এই বস্তুটো আহিছে আমাৰ মানে মাইক্ৰ'ছফ্ট openai মানে এতিয়া হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মানে এটা মানে এনেকুৱা এটা চিষ্টেম য'ত মানে কম্পিউটাৰে কাম কৰিব। আমাৰ মানে আজিকালি বেছিভাগ কামে প্ৰায় কম্পিউটাৰতে হৈ আছে। গতিকে এইটো এটা তেনেকুৱা যেনে গুগলত আমি কিবা বস্তু ইনফৰমেশ্যন লাগে কি কথা আমি গুগলত টাইপ কৰিলে সেই ইনফৰমেশ্যনটো আমাৰ আগত আহি যায়। একচুৱেলি গুগলে কি কৰে, বহুকেইটা ৱেবছাইট তাৰে ৰিফাৰেঞ্চ এনেকুৱা বহুত বস্তু তাৰে কোনটো তোমাৰ কাৰণে বেছি ভাল হয় তুমি নিজে বাছি ল'ব লাগে। কিন্তু chatgpt সেইবিলাকত কোনো মানে কাম নাই। chatgpt যি কুৱেশ্যন সোধা তুমি জাষ্ট টাইপ কৰি এণ্টাৰ দবাই তাৰ ওপৰত এটা সম্পূৰ্ণ নতুন তথ্য মানে 2021 চনলৈকে ইণ্টাৰনেটত যিমানবিলাক ডাটা আছে সেই ডাটাবিলাকৰ কালেক্ট কৰি তোমাৰ মানে যিটো বেষ্ট সেইটো তোমাৰ আগত আহিব। কিন্তু এতিয়া chatgpt এটা নেগেটিভ ইম্পেক্ট আছে, সেইটো হৈছে কি যে ক'ৰ পৰা আহি সেই বস্তুটো জানা নাযায় বা কোনখন কিতাপৰ পৰা এই বস্তুটো আহিল সেই বস্তুটো আমি গম নাপাওঁ। এইটো এটা chatgpt বুলি নেগেটিভ পইণ্ট। কিন্তু প্ৰথমতে chatgpt এনেকুৱা এটা মানে আৰ্টিফিচিয়েল মানে ইণ্টেলিজেঞ্চ, ই বহুত কাট যেনে তোমাৰ কবিতা লিখিব লাগে, ৰোমান্টিক কবিতা লিখিব লাগে, তোমাৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে এটা ৰোমান্টিক কবিতা লিখিব লগা বা তোমাৰ ৱাইফৰ কাৰণে এটা ৰোমান্টিক কবিতা লিখিব লগা, তেতিয়াহ'লে তুমি chatgpt ক'লে হ'ল যে ৰাইট এ ৰোমান্টিক পয়েম ইন আছামিজ, অসমীয়াত লিখিব লাগে যদি অসমীয়াত, হিন্দীত লিখিব লাগে যদি হিন্দীত, বাঙালীত লিখিব লাগে বাঙালীত, যি ভাষাতে লিখিব লাগে সেইটো টাইপ কৰি দিয়ক। আৰু সেইটো তোমাৰ তাত আগত এটা সুন্দৰ কবিতাৰ ওপৰত উপস্থাপন কৰিব, আৰু সেই ভাষাবিলাক সম্পূৰ্ণ নতুন হ'ব, নতুন আৰু এই যিটো chatgpt তোমাৰ ধৰক কাৰোবাক এখন এপ্লিকেশ্যন দিব লাগে, তেতিয়া লিখি দিলে ৰাইট এপ্লিকেশ্যন জেপ কৰি পঠাব লাগে। এই গোটেইখিনি কাম আগতে কি হৈছিল, এপ্লিকেশ্যন এখন দিওঁতে আমি কম্পিউটাৰ টাইপ মানে নিজে হাতেদি টাইপ কৰি, কিন্তু এতিয়া পৰা মানে নহয়, এটা আৰ্টিফিচিয়েল মাধ্যমৰ তাৰে গোটেইখিনি তোমাৰ আগত দাঙি ধৰিব। ৱৰ্কশ্বপৰ বহুখিনি সহায় হ'ব বা অন্য কামৰ পৰা যিমানবিলাক কাম আছে গোটেইখিনি কি হ'ব, সহায় হৈ যাব। গতিকে আমাৰ ইণ্টাৰনেটৰ দুনিয়াখন ক'ৰ পৰা ক'লৈকে যাই আছে সেইটো নাজানো, কিন্তু এটা সামগ্য মানে এনেকুৱা এটা পজিশ্যন বৰ্তমান আহে যে গুগলো বলি আছে chatgpt যে ক'ৰ পৰা নেকি হঠাৎ নতুন বস্তু আহে। একচুৱেলি AI যিটো আছে সেইটো বহুত আগৰ পৰা চলি আছে, কিন্তু এতিয়া ধৰক পাব এনেকুৱা কিছুমান ৱেবছাইট বা এনেকুৱা ধৰণৰ আৰ্টিফিচিয়েল ৱেবছাইট আছে যিবিলাকে কি কৰিব, তোমাৰ ফটোটো ইয়াৰ পৰা সাজু কৰি পেলাই আনি দিব, বেকগ্ৰাউণ্ড কৰি দিব, অন্য বিষয়বিলাক তাতে ইনক্লুড কৰি দিব। যেনে ফটো লাগে, ফটো যদি ধৰক হাতী উৰি আছে এনেকুৱা যদি বতৰত এতিয়া কেনেকুৱা ৱেবছাইট কৈছে, এনেকুৱা ৱেবছাইটত টাইপ কৰি দিলোঁ এলিফেণ্ট ফ্লাইট বুলি, এলিফেণ্টে উৰি ধৰণৰ ফটো আনি দিলে তোমাৰ ওচৰত দাঙি দিব বা ভিডিঅ' আনি দিলে দাঙি দিব। এনেকুৱা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো বৰ্তমান আমাৰ মানে আহি আছে। গতিকে openai বা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এই যে দুনিয়াখন কি কৰিব যাই আছে, মানৱ জাতিৰ কাৰণে কি কৰিব, মানুহে ভাবা চিন্তা বাদে দিম। একচুৱেলি মানুহে নিজৰ যিটো থিংকিং কনচিয়াছনেছ এইবিলাকৰ ওপৰত মানে এটা বহুত টপিক, ডাঙৰ এটা টপিক আমি নেক্সট ভিডিঅ'ত পাবি। ইয়াৰ ওপৰত টপিক এটা কিন্তু মানুহৰ কনচিয়াছনেছ, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে কি কৰিছে, মানুহৰ কনচিয়াছনেছবিলাক নোহোৱা কৰি পেলাই গুগলেও chatgptৰ ওপৰত ফ'ল কৰি আছে। মানে গুগলে নতুন যিটো চাৰ্টবট বা যিটো বস্তু লাঞ্চ কৰিব
সেইটো সিহঁতে কেনেকৈ কৰিব কি পদ্ধতিত বাৰাই কেনেকৈ কৰিব একচুৱেলি ChatGPT আজিৰ ডেটলৈকে যিমানে 2021 চনলৈকে যিমানখিনি ইনফৰ্মেশ্যন আছে ইণ্টাৰনেটত এভেইলেবল ইনফৰ্মেশ্যন সেই ইনফৰ্মেশ্যনখিনি ইয়াতে হয়তো গুগল তাতকৈ নতুন হ'ব মানে গুগলত আৰু এটা চবতছে ভাল কি আছে সেইটো হৈছে গুগল হৈছে ৰিয়েল টাইম ডাটা আপডেট গুগলত প্ৰতিটো বস্তু এতিয়া গতকাল গতিমত এতিয়া নাপায় কিন্তু ChatGPT সেইটো নহ'ব এতিয়া এইটো হোৱাৰ হয়তো ভৱিষ্যতে হ'ব কি জানে মানে ৰিচেট ডাটা ChatGPT ডাটা 2021 চনলৈকে যিখিনি ডাটা আছে ইণ্টাৰনেটত আৰু ওপৰত সেইখিনি ডাটা ওপৰতে ChatGPT কাম কৰি আছে কিন্তু গুগলত কি কৰে ৰিয়েল টাইম ডাটা দিয়ে তেনে ধৰি লওক ক্ৰিকেট স্ক'ৰ লাইভ ক্ৰিকেট স্ক'ৰ কিমান চলি আছে সেইটোৰ ওপৰতো ৰিচেট তথ্য এটা গুগলে দাঙি ধৰে মানে এই মুহূৰ্তত কি ঘটনা ঘটছে বা এই মুহূৰ্তত কোনখন ৰাজ্যত কি ঘটনা ঘটিছে এইটোৰ ওপৰত গুগলত কেইবানি ইনফৰ্মেশ্যনটো আমাৰ আগত আনি ঠিকি দিয়ে কিন্তু ChatGPT সেইটো ৱৰ্ল্ডলৈকে হোৱা নাই হ'ব কিজানি ভৱিষ্যতে যেতিয়া আন ডেভেলপ হ'ব তেতিয়াহ'লে আমি এনেকুৱা সুবিধাও পাওঁ দেখা যায় ভৱিষ্যতে কি হয় আৰু আমাৰ এই চেনেলটো চাই থাকিব এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' পোৱাৰ মানে আৰু আপোনালোকে এই ChatGPT ব্যৱহাৰ কৰি চাওক কেনে লাগে আপোনালোকে কমেণ্ট কৰি জনাওক ChatGPT এনেকুৱা এটা মানে প্লেটফৰ্ম ৰ'ব যাই আছে মাইক্ৰ'ছফ্ট ফেচবুক বিজ্ঞাপন হাৰিয়েষ্ট কি পৰি তাৰপৰা এই ChatGPTটো একদম বহন গতে ই পপুলাৰ হওঁতে নৱেম্বৰৰ পৰা আজি গৈ ফেব্ৰুৱাৰী মাহ মাৰ্চ মাহ একচুৱেলি এই 3 মাহত নিজৰ প্ৰায় 100 মিলিয়ন ইউজাৰ ক্ৰছ কৰিব আৰু ই হয়তো গুগলকে মানে ডাউন কৰি পেলাইছে এনেকুৱা এটা চিষ্টেম গতিকে আমিও আশাবাদী কিন্তু কনচিয়াছনেছৰ ওপৰত নেক্সট আমি ইয়াৰে ওপৰত নেক্সট এটা ভিডিঅ' লৈ এইটো ভিডিঅ' আপোনালোকে চাওক কি হয় একচুৱেলি চাওক আমি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ওপৰত বেছি যদি প্ৰাধান্য দিওঁ তেতিয়াহ'লে আমাৰ যিটো ভাবাচোন এইটোৰ ওপৰতো এটা গভীৰভাৱে প্ৰভাৱ পৰিব কামে নহ'ব মানে জাষ্ট টাইপিং কৰি পিনে এনচাৰটো আহিব আমি এইটো কপি পেষ্ট কৰোঁ এনেকুৱা হ'ব লাগে দাদা এইটোৰ ওপৰত আৰু নেক্সট ভিডিঅ' লৈ ধন্যবাদ এই আৰ্টিফিচিয়েল ইণ্টেলিজেন্স যিটো বৰ্তমান মানে ই মানে তোলপাল লাগিছে গুগলৰ নেকি য'ত নেকি ৰেট এলাপ কিউচিব লগা হৈছে গুগলৰ ফালৰ পৰা তাতে নতুন আহিব সিহঁতৰ এইটোৰ ওপৰত কাম কৰি আছে openai এতিয়া কোন চবতছে বেছি খাছ গুগলতো বহুত openai এইটো যিটো ChatGPT এইটো চবতছে বেছি মানে ফাষ্ট হয় এই গুগলে লাঞ্চ কৰি গুগলে ভাবিয়ে আছে সুন্দৰ পাছে মানে নিজে টেনশ্যনত আছে কেনেকৈ লাঞ্চ কৰি আৰু এইটো ChatGPTটো মাইক্ৰ'ছফ্টৰ পৰা আহিলে গতিকে এতিয়া গুগলক ফ'ৰ কৰি আছে ChatGPT